হয় লোকসভা নিৰ্বাচনৰ দিন চমচাপি আহিছে অহা ঊনৈছ এপ ঊনৈছ এপ্ৰিলত হ'ব প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ আৰু যোৰহাট লোকসভা সমষ্টিও প্ৰথম পৰ্যায়তে ভোটগ্ৰহণ হ'ব যোৰহাট লোকসভা সমষ্টিত আছে দহটা বিধানসভা সমষ্টি তাৰ ভিতৰত শিৱসাগৰ বিধানসভা সমষ্টিটো অন্তৰ্ভুক্ত হৈছে আৰু নিৰ্বাচনত ৰাজনৈতিক দলসমূহে প্ৰচাৰ কাৰ্য চলাই আছে কিন্তু সমান্তৰালকৈ জিলা প্ৰশাসন তথা নিৰ্বাচন আয়োগো সৰব হৈ পৰিছে কাৰণ সকলো ৰাইজ সকলো ভোট ভোটাধিকাৰ যিসকল আছে আচলতে সাব্যস্ত কৰিবলৈ যোগ্য সেই ভোটদাতাসকল যাতে ভোটদান কৰিবলৈ ঊনৈছ এপ্ৰিলত যায় ভোটদান কেন্দ্ৰলৈ তাৰ বাবেও সজাগতা বৃদ্ধিৰ প্ৰয়াস চলোৱা হৈছে শিৱসাগৰ নিৰ্বাচনী জিলাত তিনি লাখ আশী হাজাৰ নগৰাকী ভোটাৰ আছে আৰু এই ভোটাৰসকলে যাতে ভোটদান দিবলৈ যায় তাৰ বাবে বিভিন্ন কাৰ্যসূচী লোৱা হৈছে সজাগ কৰিবলৈ কাৰ্যসূচী লোৱা হৈছে আৰু তাৰে অংশ হিচাপে শিৱসাগৰত নিৰ্বাচনী মূল কেম্পেইনাৰ হিচাপে দীপলীনা ডেকা জনপ্ৰিয় কণ্ঠশিল্পী অভিনেত্ৰী দীপলীনা ডেকাক নিযুক্ত নিয়োগ কৰা হৈছে মই পোনপ্ৰথমে এটা পৰিৱেশ দেখুৱাইছোঁ এইসকল নৱপ্ৰজন্মৰ ভোটাৰ যিসকলৰ প্ৰথমবাৰৰ বাবে বহুতে ভোট দিব আৰু সেই ভোটদাতাসকলক এৰ বিভিন্ন প্ৰকাৰে তেওঁলোকে যাতে ভোট দিবলৈ যায় সজাগতা বৃদ্ধি প্ৰয়াস কৰা হৈছে দীপলীনা ডেকা আছে বিহুৰ সমান্তৰালকৈ প্ৰস্তুতি চলিছে নিৰ্বাচনৰ এই ধৰণে আপুনি কি কি কাৰ্যসূচী লৈ ইয়াত উপস্থিত নমস্কাৰ আচলতে আপোনাৰ কথাখিনি শুনি বিৰাট ভাল লাগিলে আপুনি গোটেইখিনি কথা বৰ ডিটেইলছত কৈছে যিখিনি আচলতে ৰাইজে জানিব লাগে আজি বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰত আৰু যে যেনেকৈ আপুনি ক'লে আজি এতিয়া বৰ বেলেগ ধৰণৰ পৰিৱেশ হৈছে আপুনি কোৱাৰ নিচিনা এইবাৰ আচলতে বিহু হওক বা ইলেকশ্যন নিৰ্বাচনৰ গোটেই গোটেইখিনি একেলগে পৰিছে গতিকে অকণমান বিশেষ হ'ব এইবাৰ গোটেই পৰিৱেশটো আৰু আজি মোৰ খুব ভাল লাগিছে যে নিৰ্বাচন ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ বাবে শিৱসাগৰ জিলাৰ বাবে মোক তেওঁলোকে মনোনীত কৰিছে কেম্পেইনৰ হিচাপে আৰু বিভিন্ন জিলাত বেলেগ বেলেগ ধৰণৰ মাস্কত লোৱা হৈছে কিন্তু ইয়াতে এইবাৰ বি এল অ' অৰ্থাৎ বুথ লেভেল অফিচাৰ তেওঁক চিম্বলাইজ কৰি মাস্ক হিচাপে আমি ইয়াতে প্ৰস্তুত কৰিম তেনেকে আচলতে আমি গোটেই ভিডিঅ' এটা আমি আজি প্ৰস্তুত কৰিবলৈ আমি সকলো সাজু হৈ আছো আহ্বান জনাব আহ্বান জনোৱাটো এইটোৱেই জনাম সকলোৱে জানেই আমাৰ সময়ত বহুত বেছি এৱেৰনেছ নাছিলে আজিকালি ইয়াতে থকা বহুতো ছাত্ৰ ছাত্ৰীয়ে এইবাৰ প্ৰথমবাৰৰ বাবে ভোটদান কৰিব গতিকে এইবাৰ সকলোৱে গম পাইছে মই নতুনকৈ ক'বলগীয়া একো নাই তথাপি আকৌবাৰ ক'ম যে শক্তিশালী গণতন্ত্ৰৰ বাবে আমি যি আমাৰ অধিকাৰ আমাৰ অধিকাৰ আৰু দায়িত্ব ভোটদান কৰা আমি সকলোৱে নাগৰিক হিচাপে আমি ভোটদান কৰিবলৈ আগবাঢ়ি আহিব লাগে সেইখিনি কথাই আচলতে আজি সজাই পৰাই আমি সকলোৱে গোট খাইছোঁ যাতে অসমবাসী ৰাইজক শিৱসাগৰ জিলাৰ যিমান কেইটা যিমানখিনি ভোটাৰ্চ আছে সকলোকে আহ্বান জনাবলৈ মই পুনৰ জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত এইবাৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে এটা ঘোষণা কৰিছে যে এইবাৰ শিৱসাগৰ জিলাত বিগত সময়ছোৱাত প্ৰায় পয়সত্তৰ পৰা আশী শতাংশ ভোট ভোটদান কৰে ৰাইজে এইবাৰ পঁচাশী শতাংশ ভোটদান যাতে হয় তাৰ বাবে লক্ষ্যস্থিৰ কৰিছে মই পুনৰ দীপলীনাথ ডেকা ওচৰলৈ মই পুনৰ যাম এইবাৰ লক্ষ্যস্থিৰ কৰা হৈছে যে পঁচাশী শতাংশ যাতে ভোটদান হয় মই এই কথাষাৰত সম্পূৰ্ণ এগ্ৰী কৰিছোঁ আৰু মই বিশ্বাস কৰিছোঁ যে এইবাৰ সেইটো সম্পূৰ্ণ সফল হ'ম বুলি কাৰণ নতুন প্ৰজন্ম আজিৰ তাৰিখত খুব সজাগ মই ইয়াতে দেখিছোঁ ইয়াতে ছাত্ৰ ছাত্ৰী উপস্থিত আছে শিৱসাগৰ জিলাৰ বিভিন্ন কলেজৰ পৰা আহিছে ইয়াত স্কুলৰ পৰাও আহিছে বহুতে প্ৰথমবাৰৰ বাবে ভোটদান কৰিব গতিকে বা যি সজাগতা যদিও বাচন সমান্তৰালকৈ বিহু আহি আছে ইয়াৰ মাজতে সুধিছো বিহুৰ প্ৰস্তুতিও আপুনি চলাইছে আপুনি যিহেতু প্ৰতিখন মঞ্চতে বিহুৰ প্ৰস্তুতি আমাৰ চলি আছে ইতিমধ্যে আৰু এইবাৰ বেলেগ বিহু নিৰ্বাচন সকলো লগ লাগি গৈছে তাৰে মাজতে যিহেতু বিহু আমাৰ সকলোৰে মৰমৰ চেনেহৰ বিহু সকলোৱে আয়োজন কৰিছে আৰু আমি ইতিমধ্যে প্ৰস্তুত হৈছোঁ ৰাইজক মনোৰঞ্জন দিবলৈ কিমান মঞ্চ বুলি মই আচলতে এতিয়ালৈকে হিচাপ কৰা নাই কিন্তু যিমান কেইখনে এতিয়ালৈকে আমাৰ হৈছে বা বুকিং চলি আছে এতিয়া মই খুব আশাবাদী কাৰণ এইবাৰ আমাৰ সম্পূৰ্ণ প্ৰস্তুতি খুব নতুন এটা নতুন সোৱাদ পাব বুলি মোৰ বিশ্বাস আছে ৰাইজে

কথা পাতিম নিৰ্বাচনত নিৰ্বাচনো আহি আছে বিহু আহি ৰঙালী বিহু আহি আছে আৰু তাৰ মাজতে প্ৰস্তুতি মই এগৰাকী নৱ প্ৰজন্মৰ ভোটাৰ আছে তাৰ মাজত তোমালোকে প্ৰথম দিবা নেকি প্ৰথম দিবা কত দিব দিবাগে তুমি ক কোন তুমি ঘৰ বেদবাৰী চেঙেলীবাৰী বেদবাৰী চেঙেলীবাৰী চেঙেলীবাৰী এল পি স্কুলতে ভোটদান হব হয় এইসকল নৱপ্ৰজন্মৰ ভোটাৰ তেওঁলোকৰ ভাষ্য আমি লৈছো যথেষ্ট উৎসাহী হৈ আহিছে উৎসাহী হৈ আছে মই পুনৰ দেখুৱাইছো সেই পৰিৱেশ শিৱসাগৰৰ শিৱসাগৰত এই ধৰণেই ৰাজনৈতিক দলসমূহৰ উপৰিও ইয়াত প্ৰশাসন তথা নিৰ্বাচন আয়োগেও নৱপ্ৰজন্মৰ ভোটাৰসকলক সচেতন কৰিছে সচেতন প্ৰদান কৰিছে যাতে ভোট দিবলৈ সকলোৱে ভোটাধিকাৰ যাতে সাব্যস্ত কৰে অহা ঊনৈশ এপ্ৰিলত তাৰ বাবে এই ধৰণেই চলোৱা হৈছে প্ৰস্তুতি